কাহিলিপাড়া হত্যাকাণ্ডর ক্রাইম সিন রিক্রিয়েশন সম্পন্ন আরক্ষীর কেনেকৈ হত্যা করা হয়েছিল সিআরপিএফ জওয়ান দিতুমণি আরক্ষীর আগত বর্ণালে অরূপ আর হীরামণিয়ে হীরামণি অরূপক ফাঁসির দাবি স্থানীয় মহিলার মহানগরীত চাঞ্চল্য অব্যাহত আছে কাহিলিপাড়ার সিআরপিএফ জওয়ানের হত্যাকাণ্ডর শুক্রবারে দিসপুর আরক্ষী সম্পন্ন করে হত্যাকাণ্ডর ক্রাইম সিন রিক্রিয়েশন ঘটনাস্থলী অনা হল এটা পুতলা যেটু পুতলা দিতুমণি সজায় রূপ দিয়া হল কেনেদরে সংঘটিত হয়েছিল এই হত্যাকাণ্ড মূল অভিযুক্ত হীরামণি হালুই আর অরূপ দাসক লগত লৈ সম্পন্ন করে এই প্রক্রিয়া কেনেকৈ হত্যা করেছিল স্বামী দিতুমণি প্রেমিক অরূপে কেনেকৈ সহায় করেছিল হীরামণি মৃত দিতুমণি কিমান সময় পড়ে থাকিল বিছনার উপর এই সকলবোৰ কথা আরক্ষীর আগত এটা এটাকৈ কৈ গল হীরামণি আর অরূপে হাজবেন্ডে মানে সেই সময়তে মানে হেৰি কৰিব লৈছিল বুলি একেলগে দেখা পাইছে যে সেইকাৰণে মানে হাজবেন্ডে হেৰি কৰোঁতে মানে তাইক হেঁচা মাৰি ধৰিছিলে বোলে হেঁচা মাৰি ধৰোঁতে এনেকৈ মানে তাই হেৰি কৰিলে কটা মাৰি দিলে কটা মাৰি এটা ৱালত মানে লাগি গ'ল ৱালত লাগি যায় হাজবেণ্ডৰ মূৰত হেৰি কৰি কিনে পৰি গ'ল পৰি যোৱাৰ পিছত সিহঁতে মানে দুইটাই হেঁচা মাৰি ধৰি বিছনাখনত উঠাই লৈ গ'ল উঠাই লৈ যায় কিনে চুৰ্ণি ফুৰ্ণি হেঁচা মাৰি দিছে হেঁচা মাৰি দি কিনে তাৰপিছত আৰু গাৰুত দি মুখত সোপা মাৰি দিছে অঁ দুইজনে কৈছে কেমেৰা সময়ত দুইজনে কৈছে দুই অভিযুক্ত ঘটনাস্থলীলৈ লৈ অনাৰ পিছতে উত্তেজিত হৈ পৰে স্থানীয় লোক সকলোৰে দাবী মৃত্যুদণ্ড নাইবা যাৱজ্জীৱন কাৰাদণ্ড দিয়ক অৰূপ হীৰামণি আজি চাকৰি কৰা দুটা ল'ৰা ছোৱালী আছে সেই দুটা ল'ৰা ছোৱালী থকাত আকৌ বেলেগ প্ৰেম কৰি পেলাই যেতিয়া মাৰি দিছে সেই মানুহক মই জীৱনভৰ কাৰাদণ্ড দিলেও দিয়ক নহ'লে ফাঁচি দিয়ক শুকুৰবাৰে দুই অভিযুক্তক হাজিৰ কৰিব চি জে এম আদালততো আৰক্ষীয়ে পুনৰ দুই অভিযুক্তক অধিক সোধা পোছাৰ বাবে জিম্মাত লোৱাৰ সম্ভাৱনা আছে বীৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কাহিলিপাড়া হত্যাকাণ্ডৰ ক্ৰাইম সিন ৰিক্ৰিয়েশ্যন সম্পন্ন আৰক্ষীৰ কেনেকৈ হত্যা কৰা হৈছিল চিআৰপিএফ জওয়ান দিতুমণি আরক্ষীর আগত বর্ণালে অরূপ আর হীরামণিয়ে হীরামণি অরূপক ফাঁসির দাবি স্থানীয় মহিলার মহানগরীত চাঞ্চল্য অব্যাহত আছে কাহিলিপাড়ার সিআরপিএফ জওয়ানের হত্যাকাণ্ডর শুক্রবারে দিসপুর আরক্ষী সম্পন্ন করে হত্যাকাণ্ডর ক্রাইম সিন রিক্রিয়েশন ঘটনাস্থলী অনা হল এটা পুতলা যেটু পুতলা দিতুমণি সজায় রূপ দিয়া হল কেনেদরে সংঘটিত হয়েছিল এই হত্যাকাণ্ড মূল অভিযুক্ত হীরামণি হালুই আর অরূপ দাসক লগত লৈ সম্পন্ন করে এই প্রক্রিয়া কেনেকৈ হত্যা করেছিল স্বামী দিতুমণি প্রেমিক অরূপে কেনেকৈ সহায় করেছিল হীরামণি মৃত দিতুমণি কিমান সময় পড়ে থাকিল বিছনার উপর এই সকলবোৰ কথা আরক্ষীর আগত এটা এটাকৈ কৈ গল হীরামণি আর অরূপে হাজবেণ্ডে মানে সেই সময়তে মানে হেৰি কৰিব লৈছিলে বোলে একেলগে দেখা পাইছে যে সেইকাৰণে মানে হাজবেণ্ডে হেৰি কৰোঁতে মানে তাইক হেঁচা মাৰি ধৰিছিলে বোলে হেঁচা মাৰি ধৰোঁতে এনেকৈ মানে তাই হেৰি কৰিলে কটা মাৰি দিলে কটা মাৰি এটা ৱালত মানে লাগি গ'ল ৱালত লাগি যায় হাজবেণ্ডৰ মূৰত হেৰি কৰি কিনে পৰি গ'ল পৰি যোৱাৰ পিছত সিহঁতে মানে দুইটাই হেঁচা মাৰি ধৰি বিছনাখনত উঠাই লৈ গ'ল উঠাই লৈ যায় কিনে চুৰ্ণি ফুৰ্ণি হেঁচা মাৰি দিছে হেঁচা মাৰি দি কিনে তাৰপিছত আৰু গাৰুত দি মুখত সোপা মাৰি দিছে অঁ দুইজনে কৈছে কেমেৰা সময়ত দুইজনে কৈছে দুই অভিযুক্ত ঘটনাস্থলীলৈ লৈ অনাৰ পিছতে উত্তেজিত হৈ পৰে স্থানীয় লোক সকলোৰে দাবী মৃত্যুদণ্ড নাইবা যাৱজ্জীৱন কাৰাদণ্ড দিয়ক অৰূপ হীৰামণি আজি চাকৰি কৰা দুটা ল'ৰা ছোৱালী আছে সেই দুটা ল'ৰা ছোৱালী থকাত আকৌ বেলেগ প্ৰেম কৰি পেলাই যেতিয়া মাৰি দিছে সেই মানুহক মই জীৱনভৰ কাৰাদণ্ড দিলেও দিয়ক নহ'লে ফাঁচি দিয়ক শুকুৰবাৰে দুই অভিযুক্তক হাজিৰ কৰিব চি জে এম আদালততো আরক্ষীয়ে পুনৰ দুই অভিযুক্তক অধিক সোধা পোছাৰ বাবে জিম্মাত লোৱাৰ সম্ভাৱনা আছে বীৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট